আগবাঢ়িছো তৃতীয় অধ্যায়লৈ। পিতৃদেৱতা লক্ষীমপুৰৰ পৰা গুৱাহাটীলৈ বদলি হয়। অসম বুৰঞ্জী লেখক কাশীনাথ তামুলী ফুকনৰ জ্যেষ্ঠ পুত্ৰ গুৱাহাটী নিবাসী শ্ৰীযুত কমলানাথ ফুকনৰ ঘৰত আমি উঠিলোহি। ফুকনৰ ঘৰৰে সৈতে বেজবৰুৱাৰ ঘৰৰ ঘনিষ্ঠ সম্বন্ধ পুৰণি কালৰ পৰা চলি আহিছে। তাৰ উপৰি কমলানাথ ফুকনৰ ভায়েক শিৱসাগৰ নিবাসী শ্ৰীযুত মুক্তানাথ ফুকন খাজাঞ্চী পিতৃদেৱতাৰ জোঁৱায়ে। আমি অলপ দিন মাথোন ফুকনৰ ঘৰত আছিলোঁ। আমাৰ বংশৰ সুবিখ্যাত স্বৰ্গীয় লক্ষীনাথ গছপুৰীয়া বৰুৱা ডাঙৰীয়াৰ খালী হৈ থকা ঘৰ বাৰীলৈ সোনকালে উঠি গ'লোঁ। হওক, গুৱাহাটীৰ বিশাল ব্ৰহ্মপুত্ৰ আৰু চাৰিওফালৰ পৰ্বতমালাৰে বিভূষিত মনোৰম দৃশ্যই মোৰ মন অনিৰ্বচনীয় আনন্দেৰে পূৰাই পেলালে। সেই দৃশ্যৰ চিত্ৰপট মোৰ হৃদয় চিত্ৰশালত যাৱজ্জীৱন থাকিব। অশ্বক্ৰান্ত, উমানন্দ, উৰ্বশী, নৱগ্ৰহ, শুক্ৰেশ্বৰ, বশিষ্ঠাশ্ৰম আদি তীৰ্থস্থানলৈ পিতৃদেৱতাৰ সৈতে গৈ মই যে কি অপাৰ আনন্দ উপভোগ কৰিছিলোঁ কৈ অটাব নোৱাৰোঁ। মাথোন কামাখ্যা আৰু হাজোলৈ মোক সৰু বুলি পিতৃদেৱতাই লগত নিয়া নাছিল। গুৱাহাটীতে প্ৰথম মোৰ স্কুলত প্ৰৱেশ ঘটে। সঁচাকৈ ক'বলৈ গ'লে স্কুললৈ যোৱাটো মোৰ মনত বৰ ফাটাকলৈ যোৱা যেন লাগিছিল। মোৰ পক্ষে স্কুলত প্ৰৱেশ মানে বন বিহংগৰ সজাত প্ৰৱেশ, যদিও তাৰ অৱস্থিতি 4-5 ঘণ্টাৰ নিমিত্তেহে। কিন্তু হ'লে কি হ'ব, সেই 4-5 ঘণ্টাৰ পিছত মুকলি হৈ গৈ আকৌ কাইলৈ তাত পুনৰাবদ্ধ হোৱা অনিবাৰ্য। সেই চিন্তাৰ ভয়ে মোক খুলি খুলি খাইছিল। পিতৃদেৱতাৰ হুকুম, মই স্কুললৈ যাবই লাগিব। তেনেহ'লে মোৰ মনোৰাজ্যত বামুণৈ মৰক বা লগুণৈ চিকক। স্কুলত সোমায়েই যে দেখোঁ কৰধৃত, ঘূৰ্ণিত, শোভিত বেতৰং মাষ্টৰ মহাপ্ৰভুসকলৰ বজ্ৰ গম্ভীৰ নিনাদ, ছাত্ৰসকলৰ সন্মিলিত সংযত কণ্ঠ, নিশ্চিত মৃদু মন্দ গুৰু গুৰুধ্বনিৰ কটাহ ভেদ কৰি স্কুল ঘৰৰ মুধচ পাইছেগৈ। মোৰ ধাতুটিও মূৰৰ মুধচত উঠিবলৈ লৰ ধৰে। মোৰ মূৰৰ ব্ৰহ্ম ৰন্ধ্ৰৰ কাষতে ধাতুটিক এৰি থৈ মই বহি স্কুলত কিবা শিকা বুজাৰটো কথাই নাই। ঘৰত অলপ অচৰপ যি পঢ়ি শুনি শিকি বুজি আহোঁ, সিও পাহৰণিৰ পঞ্চৱতীত সোমাই মায়ামৃগ হৈ ক'ৰবালৈ লৰি পলাই গুচি যায়। হাই, স্কুল মোৰ মনত ভয়ৰ ভৱন নহয় যদি আনন্দ ভৱন হ'লহেঁতেন। আৰু মোৰে নিচিনা দুৰ্ভগীয়া স্কুলাতংক ৰোগগ্ৰস্ত 101 ল'ৰাৰ পক্ষেও যদি তেনেকুৱাই হ'লহেঁতেন, তেন্তে আমাৰ দেশত কি সুস্থ সবল দেহৰ আৰু মনৰ এচাম প্ৰজাৰ সৃষ্টি হ'লহেঁতেন। স্কুলত শিক্ষা দিবৰ কঠোৰ, নিৰ্মম, নিৰস এটা মাতোন ব্যৱস্থাৰ সলনি যদি তাৰ ওলোটা অৱস্থাৰ প্ৰচলিত হ'লহেঁতেন, তেন্তে কেনে হাঁহিমুখীয়া, কাৰ্যক্ষম আৰু নিজৰ সাধ্যৰ সীমাত প্ৰফুল্লিত প্ৰজা চামে চামে বাঢ়ি আমাৰ জন্মভূমিক উজ্জ্বল আৰু মহিমাম্বিত কৰিলেহেঁতেন। দেৱী সৰস্বতীৰ বছৰেকীয়া পূজাৰ উৎসৱ ছাত্ৰসকলৰ পক্ষে কেনে আনন্দময় হয়, তেওঁৰ দৈনিক পূজাও যদি ছাত্ৰসকলৰ পক্ষে তেনে আনন্দময় হ'লহেঁতেন, তেন্তে তেওঁৰ অক্ষয় জ্ঞান ভাণ্ডাৰৰ পৰা জ্ঞানৰত্নতৰ সম্ভাৰ হৰিশ মনেৰে সংগ্ৰহ কৰি কত লোক ধনী আৰু সুখী হ'ব পাৰিলেহেঁতেন। স্কুলত আমাক অংক শিকোৱা এজন মাষ্টৰ আছিল, তেওঁৰ নামটো যদি মই পাহৰা নাই চাখাৱত আলী। তেওঁক দেখিলেই মোৰ মূৰত থাকিব নোখোজা অংকৰ আকৃতিকেইটা বিকৃতি হৈ মাতৃস্তন্যৰ সৈতে মাতৃদত্ত মাতকেইটাক সিহঁতে লগত লৈ মোক স্কুলৰ ক্লাছৰ কাঠৰ বেঞ্চৰ ওপৰতে নিৰূপায় কৰি অকলশৰীয়াকৈ এৰি তাহানি নিষ্ঠুৰ নলে দময়ন্তীক হাবিৰ মাজত এৰি পলুৱাই দি পলাইছিল। তাৰপিছত কিন্তু মুন্সী চাহাবৰ ৰঙা চকু আৰু চোখা মুখৰ বাক্যবান এই মৃতকৰ ভেলটোৰ ওপৰত যিমান কোবেৰে পৰিছিল, উত্তৰৰ আশাত নিৰাশ হৈ সিমান কোবেৰেই সেইবোৰ তেওঁৰ টোনলৈ উভতি গৈছিল। মুঠতে এইফেৰা ক'লেই হ'ব যে গুৱাহাটীৰ স্কুল মোৰ পক্ষে আনন্দলৈ নহয় জমালৈ হৈ উঠিছিল। মনত আছে স্কুলত মোৰ এনে বিদ্যাভাসৰ সংকটময় অৱস্থাতে কলিকতাৰ পৰা তেওঁলোকৰ কলেজৰ বন্ধত ককাইদেউসকল গুৱাহাটীলৈ আহিছিল। মোৰ কলিকতীয়া ককাইদেউসকল আজি আহি পাবহি। এই উৎসাহৰ আনন্দাতি সহ্যত মোৰ মাটিত ভৰি পৰা নাই। ককাইদেউসকল আহিল, গুৰুজনসকলক তেওঁলোকে সেৱা কৰি আদৰ অভ্যৰ্থনা লাভ কৰিলে। সৰুবোৰক 2-4 আষাৰ মিঠা কথাৰে আপ্যায়িত কৰি সেৱা নমস্কাৰ গ্ৰহণ কৰিলে। কিন্তু এই দুৰ্ভগীয়া দূৰদৃষ্টৰ কথা কি ক'ম, মোক দেখেই ককাইদেৱে মাত লগালে, এইটো ইমান ডাঙৰ হ'লেনে? হেৰ, তই কি পঢ়িছ?
প্ৰশ্নটো শুনিয়েই মোৰ মনৰ আনন্দৰ বান একে হেঁচুকতে হুহুকি শুকাই গৈ তাৰ তলিৰ উখোৰা মুখোৰাবোৰ ওলাই পৰিল। মুখ শুকাই কৰাই খোলা যেন হ'ল। ভাবিলোঁ, হৰি হৰি, মোক স্কুলৰ বৰবাকে খেদিয়াইহি দেখোন আজিৰ নিচিনা এনে আনন্দৰ দিনতো ঘৰ পালেহি। কিছুমান বেলিৰ পিছত ককাইদেৱে মোক পঢ়া কিতাপকেইটা মোৰ হতুৱাই অনাই মোৰ পঢ়াৰ পৰীক্ষা কৰিবলৈ লাগি গ'ল। আৰু তেওঁৰ প্ৰশ্নৰ উত্তৰত মোৰ পৰা তেওঁ একো একোটা ফোপোলা আলুগুটি পাবলৈ ধৰিলে। তেওঁৰ উঠিল খং, মোক ধৰি কিল কীৰ্তন দিবলৈ উঠি দিলে খেদা। মই মাৰিলোঁ লৰ। খন্তেকতে মই আমাৰ গোটেইখন বাৰীত পচোৱা বতাহৰ আগ উৰাই দি উৰি ফুৰিবলৈ ধৰিলোঁ আৰু মোৰ পিছে পিছে তেওঁ লৰি ফুৰিবলৈ ধৰিলে। তেওঁ অসাৰ্থক খেদাত ক্লান্ত হৈ পৰিল। মোৰ বেগ কোবত কোবে চলিল। সকলোৱে অবাক হৈ এই বিপৰীত দৃশ্য চাবলৈ ধৰিলে। অন্তত খেদা আৰু লৰাৰ ধুম যেতিয়া তমোময় হৈ উঠিলগৈ, মাতৃদেৱীয়ে বৰপুতেকক এই ৱাইল্ড গোজ চেজ অৰ্থাৎ পলৰীয়া ৰাজহাঁহ ধৰিবলৈ খেদি ফুৰা হাইৰাণ হোৱাৰ পৰা নিবৃত্ত হ'বলৈ বৰকৈ কৈ তেওঁক অলপ ভৰ্ৎসনা কৰি ক'লে, বাৰু হেৰ, তই কলিকতাৰ পৰা আহিছ দেখি হেঁপাহ কৰি তোৰ সৰু ভাইৰে তোক চাবলৈ আহিল। তই তাক কতত দুই চাৰিটা কথাকৈ পুনতে মৰম কৰিবি নাই, তাক আকৌ এইদৰে মাৰিবলৈ চোৰ খেদাদি খেদি লৈ ফুৰাইছ। লাহে ধীৰেও দেখোন তই তাৰ পঢ়া শুনাৰ মহলা ল'ব পাৰ। আইৰ কথা শুনি যদিও ককাইদেউ ক্ষান্ত হ'ল, তথাপি আইক মৃদুমন্দৰ প্ৰতি ভৎসৰ্ণা কৰিবলৈ নাপাহৰিলে যে তোমালোকে তাক মৰম কৰি কৰি তাৰ মূৰখালা হওক। ইমানটো ধুদুঙা ল'ৰাই একো পঢ়া শুনা নকৰে, এটা বিগ ডান্স হ'ল। এই ঘটনাৰ পিছত ককাইদেউসকল থকা কেইটা দিন মই মন মাৰি আলেঙে আলেঙে ফুৰি কোনো মতে কটাই দিছিলোঁ। বোধ কৰোঁ এই ঘটনা পিতৃদেৱতাই গুৱাহাটীতে কামৰ পৰা অৱসৰ লৈ পেঞ্চন পাই শিৱসাগৰলৈ আহিবৰ কিছুদিন আগতে ঘটিছিল। কাৰণ মোৰ মনত আছে, শিৱসাগৰলৈ আহিবলৈ যাত্ৰা কৰি গুৱাহাটীৰ ঘাটতে আমি সকলোটি নাৱত উঠি থাকি ৰাতি বালিত ভাত খাবৰ সময়ত বৰ ডাঙৰ ধুমুহা বতাহ এটাই আমাৰ ৰন্ধা বঢ়া ভাত বালিৰে পুতি পেলাইছিল আৰু বালিত তৰা আৰু কাপোৰখন উৰাই নি ব্ৰহ্মপুত্ৰৰ মাজত পেলাই দিছিল। আৰু সেই ৰাতিৰ সেই দুৰ্যোগৰ সময়ত দেউতা আৰু ককাইদেউসকলে আন আন মানুহ আৰু নাৱৰীয়া হাতেৰে সৈতে পানীত নামি কান্ধ পাতি আমাৰ নাও দুখন ধৰি থাকি কোনোমতে ৰক্ষা কৰিছিল। মনত আছে ধুমুহাৰ পিছত সেই ৰাতিয়েই তেওঁলোক দুয়ো কলিকতালৈ উভতি যাবলৈ বুলি সদাগৰি জাহাজত উঠেগৈ। আৰু পিছদিনা মাতৃদেৱীয়ে চকুলো টুকি এইবুলি বেজাৰ কৰিছিল যে ল'ৰা দুটাই কালি ৰাতি ইমান দুখো পালে আৰু যোৱাৰ আগেয়ে এসাঁজ ভাত খাবলৈ আহি খাবলৈকো নাপালে। ওপৰত উনুকিয়াইছোঁ যে পিতৃদেৱতাই গুৱাহাটীতে এক্সট্ৰা এছিষ্টেণ্ট কামৰ পৰা অৱসৰ লৈ পেঞ্চন পায়। গুৱাহাটীৰ অনেক ভদ্ৰলোকে ঘাইকৈ লক্ষ্মীনাথ গছপুৰীয়া বৰুৱা ডাঙৰীয়াই পিতৃদেৱতাক উজনিলৈ উভতি নগৈ গুৱাহাটীতে ঘৰ বাৰী কৰি থাকিবলৈ অনুৰোধ কৰে। কিন্তু পিতৃদেৱতাই নিজৰ পুৰণি ঠাই শিৱসাগৰলৈ উভতি যোৱাটোকে থিৰ কৰিলে। গুৱাহাটীৰ ভদ্ৰলোকসকলৰ ভিতৰত উকিল শ্ৰীমন্ত সেন, যশুমন্ত সেন এই দুজনৰ কথা আৰু গোবিন্দৰাম চৌধুৰীৰ কথা মোৰ মনত আছে। তেওঁলোক আমাৰ ঘৰলৈ সততে আহিছিল আৰু দেউতাৰ আদৰৰ পাত্ৰ আছিল। গোবিন্দৰাম চৌধুৰী ওখ, ডাঙৰ আৰু দেখিবলৈ বৰ সভা শুৱনি লোক আছিল। হেজাৰৰ ভিতৰত গোবিন্দৰাম চৌধুৰীৰ চকুত পৰা চেহেৰাৰ মানুহ। কমলানাথ ফুকনৰ কথা প্ৰথমতে অলপ কৈছোঁৱেই। ফুকন ডাঙৰীয়া ৰঙিয়াল, ৰসিক, উইটি আৰু কৌশল কৰি লোকক বিদ্ৰূপ কৰিব পৰা লোক আছিল। মোৰ শুনা এতিয়াও মনত আছে, কোনোবা এজনে হেনো দবা এটা কিনিবলৈ তেওঁৰ পৰা ধন ধাৰ নিছিল। দবা কিনাও হ'ল আৰু দিনৌ তাৰ ব্যৱহাৰ কিনোতাৰ ঘৰত হ'বলৈ ধৰিলে। কিন্তু ধাৰে নিয়া ধন অনেক দিনলৈকে সেইজন ফুকন ডাঙৰীয়াক উভতাই দিবৰ নাম নকৰে। ধৰুৱাৰ নিশ্চিত গতি দেখি বাৰচেৰেক ফুকনে ধাৰ সাধিলে, কিন্তু ফল একো নফলিল। শেষত নিজৰ মনৰ সন্তোষৰ অৰ্থে তেওঁ এই পদ্যটো ৰচনা কৰি সমাগত বন্ধুসকলৰ আগত সুৰ ধৰি গাবলৈ ধৰিলে। যথা দলৈ অমুকৰে দবা বাদ্য কৰে, তাৰ ধন আজিলৈকে বাকী। অমুকৰ কথা শুনি মৰু টকা ভৰি, ইকি অমুকৰ ফাঁকি। এই লেম্পুন অৰ্থাৎ বিদ্ৰূপাত্মক পদ্যকেইষাৰিয়ে ধৰুৱাৰ দ্বাৰাই ধাৰ সুজাব পাৰিছিল নে নাই ক'ব নোৱাৰোঁ, কিন্তু ই যে ফুকনৰ মনৰ খেদ অনেক পৰিমাণে কমাইছিল তাৰ ভুল নাই। কাৰণ তেতিয়া প্ৰায় সকলো ৰসিক ভদ্ৰলোকৰ মুখে মুখে এই পদ্যকেইষাৰি বাগৰি ফুৰি তাৰ উদ্দেশ্য, মিছন এক প্ৰকাৰে সিদ্ধি কৰিছিল।
গছপুরিয়া বৰুৱা ডাঙৰিয়াৰ সম্পৰ্কে এটি ক্ষুদ্ৰ আমোদজনক কথা মোৰ মনত আছে। তেখেতৰ এটা ঘোঁৰা আছিল। ঘোঁৰাটো বেগী আৰু চোকা যে নাছিলেই, বৰং সি বতুৱা বদনামৰো হাত সাৰিব পৰা নহয়। ঘোঁৰাটোৰ মন্থৰ গতিত বা বেগ গতিত বৰুৱা ডাঙৰীয়া বিৰক্ত হৈ এদিন তাক প্ৰকাশ্যে এইবুলি ভৎসৰণা কৰি লজ্জা দিছিল, ইহ নেদেখিছা, জানিবা ইন্দ্ৰৰ উচ্চই শ্ৰবাদোষৰহে, বোলো তিৱা বুটমা খোৱাহে খোৱা, খোজকাঢ়িবৰ ফালে মন হলে নাই। দুখন ডাঙৰ শুৱালকুচীয়া হুলুং নাৱেৰে আমি গুৱাহাটীৰ পৰা শিৱসাগৰলৈ যাত্ৰা কৰিলোঁ। হওক, গুৱাহাটীৰ পৰা শিৱসাগৰলৈ উজাই আহোঁতে আমাৰ 22-24 দিন লাগিছিল। ব্ৰহ্মপুত্ৰইদি উজাই অহা এই কালডোখৰ মোৰ পক্ষে অপাৰ আনন্দৰ কাল। ফাগুনৰ শেষচোৱা আৰু চতৰ আগচোৱাত বোধ কৰোঁ এই নৌকা যাত্ৰা সংঘটিত হৈছিল। ধৌতময় শুভ্ৰ বালিৰে দুকাষে দুটা তিৰবিৰুৱা পাৰি দিয়া নিৰ্মল ব্ৰহ্মপুত্ৰখন মোৰ মনত ফটিকৰ সূতাৰে বোৱা এখন ডাঙৰ চেলেং কাপোৰ যেন লাগিছিল। আৰু তৰি থোৱা সেই বগা চেলেংখনত দুটা ক'লা টোকাপৰুৱা বগাই যোৱা নিচিনাকৈ আমাৰ নাও দুখন চৰিৰ ঠেলাত যোৱা যেন লাগিছিল। একো একোটা বালিক দূৰৰ পৰা একো একোটা দানাদাৰ ডোবৰা শ্ৰেণীৰ পৰ্বত যেন আৰু একো একোটা মটীয়া বৰণৰ কাশীৰ শ্ৰেণীৰ দম যেন দেখিছিলোঁ। আৰু দুপৰীয়া টেঙা খাবৰ মন যোৱা কালডোখৰত একো একোটা বালিলোনৰ পৰ্বত বুলি কল্পনা কৰিছিলোঁ। দুপৰীয়া আৰু গধূলি কোনো এটা বালিৰ কাষত নাও ৰাখিলেই মই সকলোৰে আগেয়েই একেজাপেই নাৱৰ পৰা বালিত পৰি আনন্দত মৰা চৰাইৰ পোৱালি লৰি ফুৰা দি ফুৰিছিলোঁ। মনত এনে ভাৱ যেন চকুৰে দেখা দূৰলৈকে য'ত বালি দেখিবলৈ পোৱা গৈছে এটাকো বাদ নিদি এটাইবোৰৰ ওপৰত জঁপিয়াই লৰি ঢাপৰি ভতাগুটি বগৰা দি বাগৰি ফুৰি শেষ কৰিহে এৰিম। এদিন দুপৰীয়া ভাত ৰান্ধিবৰ নিমিত্তে এটা বালিত নাও ৰখা হ'ল। দেখিলোঁ বহুত গংগা চিলনী চাৰিওফালে উৰি ফুৰিছে। কোনোবাই মোক কৈ দিলে যে সেই বালিত নিশ্চয় গংগা চিলনীৰ কণী পোৱা যাব। মই মোৰ ককাইদেউ শ্ৰীনাথেৰে সৈতে বিচাৰি বিচাৰি সঁচাকৈয়ে দুটা গংগা চিলনীৰ কণী পাই আনি বুকু ফুলাই সকলোকে দেখুৱালোঁ। শুনিলোঁ গংগা চিলনী যদিও নাখায় কিন্তু তাৰ কণী হ'লে খায়। সেই সন্তোষজনক বিধান শ্ৰৱণ কৰি কণী দুটা ভজোৱাই দুই ভায়ে পৰম তৃপ্তিৰে সেই ভোজন কৰিলোঁ। এদিন আন এটা বালিত বিচাৰি বিচাৰি দুটা ঘৰিয়ালৰ কণী পাইছিলোঁ, প্ৰকাণ্ড কণী। কণী দুটা ফুটাই তাৰ ভিতৰৰ কুহুমবোৰ দলিয়াই পেলাই গোটা খোলা দুটা বহুদিনলৈকে নাৱৰ কুণ্ডিৰ বাৰত আঁৰি থৈ দিছিলোঁ। ৰংপুৰ পাই নাৱৰ পৰা নামিবৰ সময়ত কিন্তু সেই দুটা মোৰ দৃষ্টিৰ বহিৰ্ভূত হ'ল। বোধ কৰোঁ ছুপাৰভাইজৰ ৰবীনাথ ককাই দয়া পৰ্ব হৈ অন্তঃসাৰ শূন্য অণ্ডল যুগলক মা ঘৰিয়ালৰ বুকুলৈ পানী এটি চালান দিলে। এদিন আবেলি 4:00 বজাত এটা ঘুলিত আমাৰ নাও ৰখা হ'ল। সিমান সোনকালে সেইদিনা বন্ধাৰ কাৰণ ফেৰফেৰীয়া বতাহ, সম্ভৱতঃ বতাহৰ কোব ৰাতিলৈ বাঢ়ি সেই বতাহ ধুমুহাত পৰিণত হ'বগৈ পাৰে এই আশংকা কৰি। ঘুলিটো ভাল, তাত নাও বান্ধি থাকিলে কোনো ভয় নাই, আৰু শীঘ্ৰে তেনে ঘুলি পোৱা নাযাবও পাৰে। নাও বন্ধাৰ পিছত দেখা গ'ল দূৰত বালিৰ ওপৰত দুটা কি তিনিটা ডাঙৰ কাছ বগাই গৈছে। নাৱৰীয়াহঁতে ক'লে যে কাছকেইটা কালঢাপ কাছ, সিহঁতে এনে বতৰত বালিত কণী পাৰিবলৈ উঠে। আমাৰ লগুৱা ধনীয়ে এই খবৰ শুনিয়েই কাছৰ ফালে চোঁচা ল'লে। আমি লৰ দিলোঁ। মানুহ অহা গম পাই কাছকেইটাই অভিপ্সিত কাৰ্য স্থগিত ৰাখি উভতি নৈৰ ফালে প্ৰাণপণে লৰ দিলে। ধনীৰ বেগ অনুপাতত কাছৰ বেগতকৈ বেছি হোৱাত সি কাছ এটাক আগচি ধৰি ততালিকে লুটিয়াই পেলাই তাৰ বুকুত ডাঙৰ গুৰ এটা মাৰি দিলে, যাক চলিত ভাষাত কাছ গুৰ বোলে। কাছটো একে গুৰতে অবক হৈ পৰিল। বাকীকেইটাই ইতিমধ্যে পানীত পৰি প্ৰাণ ৰক্ষা কৰিলে। কাছটো কাটিলত তাৰ পেটত দুকুৰিমান কণী ওলাল। এদিন নাওখন পাৰৰ নলসাগৰীৰ কাষে যাওঁতে নাৱৰীয়াহঁতে চৰিৰ ফেৰেকা মুখেৰে হেঁচা মাৰি ধৰি এটা দুৰা কাছ ধৰিছিল। কাছটোৰ পিঠিত এটা ভূতা কাঁইট বা খৰ্গৰ দৰে আছিল। সেই কাছটোক হেনো নলদুৰা বোলে, আৰু সি হেনো অখাদ্য। নাৱৰীয়াহঁতে কাছটো কি কৰিলে ক'ব নোৱাৰোঁ। সম্ভৱতঃ তাক খাদ্যৰ শ্ৰেণীভুক্ত কৰি ৰান্ধি বাঢ়ি পেটত ভৰাই থলে। আমাৰ ধনীয়ে কিন্তু কি কৰিছিল ক'ব নোৱাৰোঁ, কাৰণ কাছটো অখাদ্য বুলি শুনি সি দেউতাই নুশুনাকৈ আমাৰ আগত প্ৰতিবাদ কৰি তলত দিয়া শাস্ত্ৰৰ বচন মাতি তাৰ অদ্ভুত ব্যাখ্যা কৰি কৈছিল, কীৰ্তন ঘোষাত এই দুৰা কাছ খাবলৈ কৈছে, যেনে দুৰাচাৰ মন মোৰ ৰাম হৰি বোল, অৰ্থাৎ মোৰ মনেতো খাবলৈ কৈছে
তই মই খাব পৰা হ। আমাৰ নাৱৰীয়া তাই এদিন বালিত ফুৰি উভতি আহি তাৰ চুৰিয়াৰ কোচ উবুৰিয়াই আমাৰ আগত একোচ কাছকণী বাকি দিলে। তাৰ কিছুমান সম্পূৰ্ণ ঘূৰণীয়া, কিছুমান দীঘলীয়া। ঘূৰণীয়াবোৰ বৰকাছৰ কণী আৰু দীঘলীয়াবোৰ দুৰাকাছৰ কণী। পাঁচ ছদিনলৈকে সেই কণী সিজাই নাই বা ভাতত দি আমি সকলোৱে খাই তৃপ্তি ৰখিছিলোঁ। এদিন ৰাতি খাই বৈ আনি নাৱত শুই আছোঁ হওক, এনেতে নাৱৰীয়াহঁতে দেউতাক ক'লে যে বৰ ধুমুহা বতাহ আহিবৰ সম্ভৱ, কাৰণ ক'লা মেঘ এচটা পশ্চিমফালে আকাশত ওলাইছে। লৰালৰিকৈ দেউতাই সিহঁতৰ হতুৱাই নাও দুখনৰ গোচ কাটি মজবুতকৈ পোতাই বন্ধালে আৰু আন আন যি সতৰ্কতা অৱলম্বন কৰিব লাগিছিল কৰালে। 15 মিনিটমানৰ পিছতে গোটেইখন আকাশ ক'লা মেঘে চাটি পেলালে। হুৰ হুৰ গিৰগিৰ শব্দ হ'ল, বিজুলী মাৰিবলৈ ধৰিলে আৰু লগে লগে ভয়ানক ধুমুহা আৰম্ভ হ'ল আৰু আমাৰ নাও দুখনক ধুমুহাই পানীত পেলাই বুন্দা ঠেকেচা দিবলৈ ধৰিলে। যাত্ৰা কৰি গুৱাহাটীৰ ঘাটত নাৱত উঠাৰ দিনাৰ দৰে সেইদিনাও দেউতাই নাৱৰীয়াহঁতক আৰু চাকৰ নাকৰবোৰেৰে সৈতে ৰাতি পানীত পৰি কান্ধ পাতি নাও দুখন কোনোমতে ৰক্ষা কৰিছিল। পিছদিনা উজাই যাওঁতে এঠাইত দেখিলোঁ আমাৰ নাৱৰে নিচিনা নাও এখন উবুৰি হৈ এটা ডাঙৰ জাঁজিত লাগি আছে। পিছত শুনিলোঁ বোলে সেই নাৱৰ সকলোকেইটা আৰোহী গ'ল। ৰাতিৰ সেই ধুমুহাত নাওবুৰি নৈৰ গৰ্ভত চিৰকাললৈ বিলুপ্তি হ'ল। কৰাল কালে কোন দুৰ্ভগীয়া সপৰিবাৰে এইদৰে পানীৰ মৈদামত দিলে কোনে ক'ব। যাওঁতে যাওঁতে এদিন পুৱা নলখাগৰি আৰু কহুৱা থকা জেকা বালি এটাৰ ওপৰত এজাক বনৰীয়া মই দেখিলোঁ। শংকিত হৈ নাৱৰীয়াহঁতে নৈৰ সিপাৰলৈ পাৰি দি যাবৰ মনোগত কৰোঁতেই মজাকেই আত্মশক্তি বিস্মৃত হৈ ভয় খাই তেতাই ঢপলিয়াই লৰ মাৰি হাবিত সোমাল। ডাঙৰবোৰৰ লগে লগে সমানে লৰিব নোৱাৰা 4-5টা সুন্দৰ মহ পোৱালি পিছ পৰি লৰি যোৱা দেখি এনে ভাল লাগিছিল, সিহঁতক পাৰিলে ধৰি মৰম কৰি পুহিবৰ মোৰ বৰ মন গৈছিল। এদিন দেখা গ'ল এজোপা ডাঙৰ গছত বহি এটা কুৰুৱা চৰাইয়ে এটা ডাঙৰ ৰৌ মাছ খাবৰ দিহা কৰিছে। আমাৰ নাৱৰ আগুৱাল এটাই কুৰুৱাটোৰ ফালে কাঠখৰি এডাল ফৰ্মুটি মাৰি পঠিয়ালে। ভোজত বহা কুৰুৱাটোৱে ভোজনৰ আগেয়ে ভয় খাই উৰি লৰ মাৰিলে আৰু মাছটো তাৰ নখৰ পৰা খহি ঠুপুৰ কৰে গছৰ তলত পৰিল। ফৰ্মুটি মাৰোতা আগুৱালটোৱে একেজাপেই নাৱৰ পৰা নামি বামত পৰি লৰি গৈ মাছটো লৈ আহি আমাৰ আগত বুকু ফিন্দাই পেলাই দিলেহি। বৰ ডাঙৰ ৰৌ ফালিলত পেটৰ ভিতৰত 3 হেৰমান কণী পোৱা গ'ল। ভোজত বহি বিফল মনোৰথ হৈ গুচি যোৱা কুৰুৱাটোৰ বাহিৰে সকলোৱে সেই মাছ সেইদিনা ভোজন কৰি তৃপ্তি লভিলে। এদিনা দেখিলোঁ পাৰৰ বালি এটাত থকা জুপুৰি এটাৰ পৰা জালুৱা বুঢ়া বুঢ়ী দুটা আমাৰ নাৱৰ ফালে বেগাই আহিছে। দেখিলোঁ বুঢ়াৰ হাতত কিবা এটা ওলমি আহিছে। দেউতা এখন্তেক নাও ৰাখক বুলি কোৱাত বুঢ়াৰ মাত শুনি আমাৰ নাও ৰখা হ'ল। দেউতাৰ আগত বৰ কাছৰ পোৱালি এটা থৈ বুঢ়া বুঢ়ীয়ে সেৱা কৰি ক'লে, দেউতা ঈশ্বৰে পেঞ্চন লৈ উজাই আহিছে বুলি আমি শুনিছোঁ, সেইবাবে দেউতা ঈশ্বৰক সেৱা কৰিবলৈ আহিলোঁ। দেউতাই মিঠা কথা কৈ বুঢ়া বুঢ়ীক আপ্যায়িত কৰাৰ পিছত বুঢ়াই তাৰ খুং ৰোগৰ বৃত্তান্তকৈ দেউতাৰ পৰা দৰৱ লৈ সস্ত্ৰীকে সেৱা কৰি প্ৰস্থান কৰিলে। নিজান বালিৰ ওপৰত বুঢ়া বুঢ়ীহালি সেইদৰে অকলে থকা দেখি মোৰ ল'ৰা মনলৈকো এটা উদাস ভাৱ আহিছিল। ভাবিছিলোঁ মোক মোৰ অভিভাৱকসকলে যদি এৰি দিয়ে, ময়ো অকলে এইদৰে এনে এটা বালিৰ ওপৰত পজা এটা সাজি লৈ যাৱজ্জীৱন থাকিম। নলখাগৰি থকা বালিৰ গৰাৰ পানীৰ জুৱলিত কাটি হৈ পৰি থকা নলখাগৰিৰ ওপৰত সৰু সৰু কাছৰ পোৱালিবোৰ উঠি থাকে আৰু আমাৰ নাও কাষ পালেগৈয়ে টুপুং কৰে পানীত পৰি বুৰ মাৰে। এই দৃশ্যটো মোৰ বৰ ভাল লাগিছিল। ভাবিছিলোঁ ময়ো যদি কাছ পোৱালি হ'লোহেঁতেন এইদৰে টুপুং কৰে বুৰ মাৰি ক'ৰবালৈ গুচি গ'লোহেঁতেন। এনেকুৱা কাছ পোৱালি লিখিলে মই লিখি যাওঁ। এদিন এটাৰ পিছত এটাকৈ লেখোঁতে 1-3টা হৈছিল। ব্ৰহ্মপুত্ৰৰ দাঁতিত একো একোটা ঠাইত মাদুৰী বন হয়। বাকলি গুচাই মাদুৰীৰ হাঁহটো আৰু কেওটো খাবলৈ ভাল লাগে। দেউতাই কিন্তু আমাক মাদুৰী খাবলৈ নিদি কৈছিল। এই মাদুৰীৰে কোবাই মৰিয়া মৰি কৰি যদু বংশ ধ্বংস হৈছিল, এতেকে মাদুৰী খাব নাপায়। এনে ইনচেণ্ট মাদুৰীৰে সৈতে যে এনে ভীষণ স্মৃতি বিজড়িত হৈ আছে জানিব পাৰি সেইদিনাৰ পৰা মাদুৰী ভোজনৰ পৰা প্ৰতিনিবৃত্ত হ'লোঁ। একো একো ঠাইত বালিৰ গৰাত খহনীয়াই ধৰা বাবে সেইপিনে উজাই যোৱাটো বিপদজনক। সেই দেখি সেই পাৰৰ পৰা সিপাৰলৈ পাৰি দিবলগীয়া হয়। চকুৰে ইপাৰ সিপাৰ মণিব নোৱাৰা ব্ৰহ্মপুত্ৰত এইদৰে আমাৰ অনেকবাৰ পাৰি দিবলগীয়া হৈছিল।
পাৰি দিওঁতে নাৱৰ আগোৱালকেইটাই নাৱৰ টিং আৰু গলত বহি প্ৰাণপণে দাৰ মাৰি আৰু গুৰিয়ালে গুৰিৰ পৰা গুৰিপথাৰে চাপ দি অতি কষ্টৰে এই দুখৰ কাম সমাপন কৰিছিল। এনেকৈ পাৰি দিওঁতে আমি অনেকবাৰ পিতৃদেৱতাকে গুৰিয়ালৰ হাতৰ বঠা ধৰা দেখিছিলোঁ। নাও পাৰি দিওঁতে পিতৃদেৱতাই ৰাম পাৰ কৰায়ে ৰঘুনাথ সংসাৰ সাগৰে এই ঘোষা লগাই পথ দিছিল আৰু আমি সকলোৱে উচ্চ স্বৰে গাইছিলোঁ হওক। বাস্তৱিকতে এই নামৰ তালৰ লগত পানীত পৰা দাৰৰ চেও মিলি নাৱৰীয়াহঁতৰ মনত এক অপূৰ্ব উৎসাহৰ সোঁত বোৱাইছিল আৰু ফলত নাও হাফুলা হাফুলাই আগবাঢ়ি গৈছিল। এদিন এইদৰে ব্ৰহ্মপুত্ৰত পাৰি দি যাওঁতে এবাৰ নৈৰ মাজতে আমাৰ নাওখন ঘপহ কৰে এটা চটত লাগিল। ততালিকে নাৱৰীয়াবোৰেৰে সৈতে পিতৃদেৱতাই চটৰ তৰাং পানীত নামি পৰি নাওখন বলেৰে টানি টানি কোনোমতে সেই চোৰ বালিৰ চটৰ বিপদৰ পৰা তাক ৰক্ষা কৰিলে। এদিন পিতৃদেৱতাই আমাক দূৰৰ পৰা আঙুলিয়াই দেখুৱাই ক'লে, সৌৱা, মোৰ আটাৰ থান কমলাবাৰী সত্ৰৰ গছ দেখা গৈছে। পিতৃদেৱতাৰ আদেশ আৰু আৰ্হি অনুসৰণ কৰি আমি নাৱৰ চৰথত আঁঠু কাঢ়ি পৰি থানৰ উদ্দেশ্যে ভক্তিপূৰ্ণ সেৱা কৰিলোঁ হওক। পিতৃদেৱতাই সেৱা কৰি উঠি তলত দিয়া ঘোষাকেইটা সুৰ ধৰি গাই তাৰ মানে অতি ভক্তিভাৱে ব্যাখ্যা কৰি আমাক শুনাইছিল, যি দিশত মহাভক্তভাৱে শ্ৰীমন্ত কমললোচনক পৰম সন্তোষে কীৰ্তনৰ যিটো কৰয় সিদিহক নমস্কাৰ কৰি দুৰ্ঘোৰ সংসাৰ দুখে তৰি আপুনি অচ্যুত স্বৰূপ সিটো হয় ৰমানন্দ পদযুগলৰ মকৰন্দ মধুব্ৰত প্ৰায় ভকতসকলে যি দিশত প্ৰকাশায় সিদিশ জানিবা গংগাদেৱী অনেক প্ৰবাহৰূপে আতি পৰম নিৰ্ভল স্বৰূপে শোভা কৰয় শ্ৰী মধুদিশ ঈশ্বৰৰ কীৰ্তন মংগল নিৰন্তৰ যিটো ভূমিভাগে শুদ্ধৰূপে হোৱে জাত তাৰ ধূলি যিটো পীৰে ধৰে নিশ্চয় জানিবা সিটোনৰে কৃষ্ণৰ পৰমবল্লভ হোৱে সাক্ষাত। মোৰ ভালকৈ মনত আছে যিদিনা আমি দিশমুখত সোমাও সোমাও হৈছোঁ সেইদিনা দুপৰীয়া আমি মিৰিগাঁও এখনত বৰকৈ ল'ৰা এটাই কন্দা আমি শুনিছিলোঁ। দেউতাই তেতিয়াই নাও ৰখাবলৈ দি নাৱৰ পৰা নাৱৰীয়া এটা কন্দনা ল'ৰাটোৰ মাক বাপেকক মাতি আনিবলৈ পঠিয়াই দিয়ে। সিহঁত আহিলত ল'ৰাটোক সিহঁতে কিয় সিমানকৈ কন্দুৱাইছিল দেউতাই সুধি আৰু নকন্দুৱাবলৈ ভালকৈ কৈ সিহঁতক বিদায় দিলে। সিহঁতে দেউতাৰ কথা সন্তোষ লভি আমাৰ নাওখন অলপ ৰাখিবলৈ কৈ লৰি গৈ চাৰিটা মানুহে সাংগি কৰি অনা এটা ডাঙৰ বৰকাছত দেউতাক উপঢৌকন দি সেৱা কৰিলে। লগতে গোটেইখন মিৰিগাঁৱৰ ল'ৰা বুঢ়া আৰু তিৰোতা আহি আমাৰ নাৱৰ কাষত জুম বান্ধিলে। দেউতাই কাছটো তাতে কটাই তাৰ এটা কি দুটা পীৰা ৰাখি বাকীবোৰ সিহঁতকে বিলাই দিয়ালে। সিহঁতে ৰং মনেৰে মঙহ লৈ দেউতাক সেৱা কৰি গুচি গ'ল। বৰজাপি এটাৰ সমান ইমানটো ডাঙৰ বৰকাছ আগেয়ে মই কেতিয়াও দেখা নাছিলোঁ। তেতিয়া মোৰ বয়স কিমান ক'ব নোৱাৰোঁ। মই চুৰিয়া যদিও পিন্ধিছিলোঁ কিন্তু এৰা ধৰাকৈহে। মই শুনিলোঁ আৰু দুই এদিনতে আমি ৰংপুৰ পামগৈ। মই ভাবিলোঁ আমাৰ ৰংপুৰৰ ঘৰৰ ন মানুহবোৰৰ আগত মোৰ ককালেৰে সৈতে চুৰিয়াৰ এনে এৰা ধৰা সম্বন্ধটো বৰ লাজৰ কথা হ'ব। ইয়াকে ভাবি দিনে ৰাতিয়ে সম্বন্ধ নিচিকাকৈ পিন্ধি থাকিবলৈ দুখন চুৰিয়া মোক দিবলৈ মাতৃদেৱীক ক'লোঁ। মাতৃদেৱীয়ে মোৰ প্ৰাৰ্থনা যুক্তিসংগত বিবেচনা কৰি সেইমতে মোক চুৰিয়া দুখন দিলে আৰু মই ভব্য গব্য সভ্য ল'ৰা হৈ আমাৰ ৰংপুৰৰ ঘৰত প্ৰৱেশ কৰিলোঁ।